প্ৰেম কেতিয়া হৈ যায় মানুহৰ সেইটোতো কোনেও গ্যারেন্টি লব নোৱাৰে। বাট ইয়েছ, প্ৰেমত বেয়া কাম কৰাটো, নিজকে হার্ট কৰাটো, লাইফটো সেটেল নকৰাটো, মা দেউতাক দুখ দিয়াটো, সেইটো প্ৰেম নহয়। প্ৰেম হৈছে ম্যাচিউরলি ডিসিশন লোৱা, লাইফটো আগুৱাই যোৱা, সুন্দৰকৈ সেটেল হোৱা, এণ্ড দেন কামিং টু ইয়াৰ পেৰেণ্টছ এণ্ড চে যে মই এইজন ল'ৰা বা এইজনী ছোৱালীক ভাল পাওঁ, এণ্ড উই ৱান্ট টু সেটেল ডাউন। দিছ ইজ ম্যাচিউরিটি। প্ৰেম কেতিয়া হৈ যায় মানুহৰ সেইটোতো কোনেও